তৰ এটা গুৰুত্বপূৰ্ণ খবৰ অহা 17 আৰু 18 নৱেম্বৰত ৰাজ্যত হ'ব পাৰে প্ৰবল বৃষ্টিপাত বৃষ্টিপাতৰ সম্ভাৱনা অসমৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ সম্ভাৱনা বংগোপসাগৰত হোৱা নিম্নচাপৰ প্ৰভাৱ পৰিব পাৰে অসমত এমুৰ আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ 17 আৰু 18 নৱেম্বৰত ৰাজ্যত হ'ব পাৰে প্ৰবল বৃষ্টিপাত প্রবল বৃষ্টিপাতৰ সম্ভাৱনা বংগোপসাগৰত হোৱা নিম্নচাপৰ প্ৰভাৱ পৰিব পাৰে অসমত বহু ঠাইত বৰষুণ আহিব পাৰে বহু ঠাইত আহিব পাতলিয়াৰ পৰা মধ্যমীয়া বৰষুণ পশ্চিম মধ্য বঙ্গোপসাগৰৰ ওপৰত সৃষ্টি হৈছে নিম্নচাপৰ ক্ৰমাত নিম্নচাপ আৰু ঘনীভূত হয় পৰিৱৰ্তন হ'ব সামুদ্ৰিক ধুমুহালৈ উত্তৰ পূব দিশলৈ এই ধুমুহাই গতি কৰাৰ সম্ভাৱনা ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী সাৱধান হৈ থাকিবলৈ সতৰ্কবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই আমি এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো 17 আৰু 18 নৱেম্বৰত ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ সম্ভাৱনা বংগোপসাগৰত সৃষ্টি হৈছে নিম্নচাপ আৰু তাৰ প্ৰভাৱ পৰিব পাৰে অসমত অসমৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ সম্ভাৱনা বহু ঠাইতে আহিব পাতলীয়াৰ পৰা মধ্যমীয়া বৰষুণ অসমৰ বিভিন্ন প্ৰান্তত প্ৰভাৱ পৰিব পশ্চিম মধ্য বংগোপসাগৰৰ ওপৰত সৃষ্টি হৈছে নিম্নচাপৰ ক্ৰমাত নিম্নচাপ আৰু ঘনীভূত হয় পৰিৱৰ্তন হ'ব পাৰে সামুদ্ৰিক ধুমুহালৈ আৰু এই সামুদ্ৰিক ধুমুহাৰ প্ৰভাৱ পৰিব অসমত 17 আৰু 18 নৱেম্বৰ এই দুয়োটা দিনতেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে অসমৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ সম্ভাৱনা ইতিমধ্যে ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টে টুইট যোগে এই খবৰ দিছে সাৱধানবাণী দিছে ৰাজ্যৰ অসমৰো বিভিন্ন প্ৰান্তত ইয়াৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে গতিকে সাৱধান হৈ থাকিবলৈ সকলোকে আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট উত্তৰ পূব দিশলৈ এই ধুমুহাই গতি কৰাৰ সম্ভাৱনা উত্তৰ পূব দিশলৈ গতি কৰাৰ সম্ভাৱনা ইতিমধ্যে সতৰ্কবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই আমি সবিশেষ জনাম পশ্চিম মধ্য বংগোপসাগৰৰ ওপৰত থকা অত্যন্ত প্ৰবল সাগৰীয় নিম্নচাপ যোৱা 6 ঘণ্টাত 15 কিলোমিটাৰ গতিবেগেৰে গতি কৰিছে আমি পুনৰ জনাইছোঁ যে 6 ঘণ্টাত 15 কিলোমিটাৰ গতিবেগেৰে গতি কৰিছে আৰু আজি 5:30 পাৰাদ্বীপৰ পৰা 210 কিলোমিটাৰ দক্ষিণ পশ্চিমত দীঘাৰ পৰা 330 কিলোমিটাৰ দক্ষিণত বাংলাদেশৰ খেপু পাৰৰ পৰা 450 কিলোমিটাৰ দক্ষিণ পশ্চিমত অৱস্থান কৰি আছে অহা 12 ঘণ্টাৰ ভিতৰত এই নিম্নচাপ আৰু ঘনীভূত হয় সামুদ্ৰিক ধুমুহালৈ পৰিৱৰ্তন হয় উত্তৰ পূব দিশলৈ গতি কৰাৰ সম্ভাৱনা আছে গতিকে সাৱধান হৈ থাকিবলৈ বতৰ বিজ্ঞান কেন্দ্ৰই আহ্বান জনাইছে আৰু অহা 18 নৱেম্বৰৰ ৰাতিপুৱা ঘণ্টাত 60-70 কিলোমিটাৰ গতিবেগেৰে বাংলাদেশৰ খেপু পাৰা আৰু মংগোলা উপকূল অঞ্চল পাৰ হোৱাৰ সম্ভাৱনা আছে আপুনি গতিবেগ শুনক ঘণ্টাত 60-70 কিলোমিটাৰ গতিবেগেৰে কিমান বেছি ভয়ংকৰ হ'ব পাৰে 18 নৱেম্বৰৰ ৰাতিপুৱাই বিপদ হ'ব পাৰে বিভিন্ন প্ৰান্তত বিপদ হ'ব পাৰে কিয়নো ঘণ্টাত 60-70 কিলোমিটাৰ গতিবেগেৰে বাংলাদেশৰ খেপুপাৰা আৰু মংগোলা উপকূল অঞ্চল পাৰ হোৱাৰ সম্ভাৱনা আছে আমি জনাইছোঁ যে ইতিমধ্যে পশ্চিম মধ্য বংগোপসাগৰৰ ওপৰত থকা অত্যন্ত প্ৰবল সাগৰে নিম্নচাপ যোৱা 6 ঘণ্টাৰ ভিতৰতেই 15 কিলোমিটাৰ গতিবেগেৰে গতি কৰিছে আৰু কালি অৰ্থাৎ 16 নৱেম্বৰ
আবেলি 5:30 পারাদ্বীপৰ পৰা 210 কিলোমিটাৰ দক্ষিণ পশ্চিমত, দীঘাৰ পৰা 330 কিলোমিটাৰ দক্ষিণত, বাংলাদেশৰ যি খেপুপাৰ আছে সেই খেপুপাৰৰ পৰা 450 কিলোমিটাৰ দক্ষিণ পশ্চিমত অৱস্থান কৰিছিলে। আৰু অহা 12 ঘণ্টাৰ ভিতৰত এই নিম্নচাপ আৰু ঘনীভূত হৈ সামুদ্ৰিক ধুমুহালৈ পৰিৱৰ্তন হৈ উত্তৰ পূব দিশলৈ গতি কৰাৰ সম্ভাৱনা আছে। অৰ্থাৎ যিকোনো মুহূৰ্ততেই সামুদ্ৰিক ধুমুহালৈ পৰিৱৰ্তন হ'ব পাৰে। 12 ঘণ্টাৰ সময় দিয়া হৈছিলে, আশংকা কৰা হৈছিলে যে 12 ঘণ্টাৰ ভিতৰত এই নিম্নচাপ আৰু ঘনীভূত হ'ব আৰু সামুদ্ৰিক ধুমুহালৈ পৰিৱৰ্তন হ'ব। আৰু যদি সামুদ্ৰিক ধুমুহালৈ পৰিৱৰ্তন হয় তেনেহ'লে কিন্তু ভয়ংকৰ বিপদ হ'ব পাৰে, বিভিন্ন প্ৰান্তত ভয়ংকৰ বিপদ হ'ব পাৰে, যাৰ বাবে এতিয়া এলাৰ্ট দিছে, নিৰ্দেশনা দিছে বতৰ বিজ্ঞান কেন্দ্ৰই, সাৱধান হৈ থাকিবলৈ সকলোকে আহ্বান জনাইছে। সামুদ্ৰিক ধুমুহালৈ পৰিৱৰ্তন হ'লে হ'ব পাৰে বিপদ। আৰু 18 নৱেম্বৰৰ ৰাতিপুৱাৰ সময়খিনি আটাইতকৈ বেছি ভয়ংকৰ, কিয়নো 18 নৱেম্বৰৰ ৰাতিপুৱা ঘণ্টাত 60-70 কিলোমিটাৰ গতিবেগেৰে বাংলাদেশৰ খেপুপাৰা আৰু মংগোলা উপকূল অঞ্চল পাৰ হোৱাৰ সম্ভাৱনা আছে। তেনেস্থলত কি পৰিস্থিতি হ'ব পাৰে আপুনি নিজে এবাৰ কল্পনা কৰিলেই সমগ্ৰ দৃশ্যপট আপোনাৰ চকুৰ সন্মুখত জল জল পটপট হৈ পৰিব। 17 আৰু 18 নৱেম্বৰ ৰাজ্যত হ'ব পাৰে প্ৰবল বৰষুণ, অৰ্থাৎ এই যি সামুদ্ৰিক ধুমুহা, ইয়াৰ প্ৰভাৱ পৰিব পাৰে অসমতো। অসমৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে। বংগোপসাগৰত সৃষ্টি হোৱা নিম্নচাপৰ প্ৰভাৱ পৰিব অসমত। অসমৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ সম্ভাৱনা, বহু ঠাইতে আহিব পাতলীয়াৰ পৰা মধ্যমীয়া বৰষুণ। পশ্চিম মধ্য বংগোপসাগৰৰ ওপৰত সৃষ্টি হৈছে নিম্নচাপৰ, যাৰ বাবে এতিয়া অসমত প্ৰভাৱ পৰিব পাৰে। ক্ৰমাৎ নিম্নচাপ আৰু ঘনীভূত হৈ পৰিৱৰ্তন হ'ব পাৰে সামুদ্ৰিক ধুমুহালৈ। উত্তৰ পূব দিশলৈ এই ধুমুহাই গতি কৰাৰ সম্ভাৱনা প্ৰকট। ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টেও কেইবাখনো চিত্ৰসহ টুইট কৰিছে। মে মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ জনাই আছো। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটো আমি জনাই আছো। 17 আৰু 18 নৱেম্বৰত ৰাজ্যত প্ৰবল বৰষুণৰ সম্ভাৱনা। আমি PCR টীমক অনুৰোধ জনাইছো নিউজ ৰুমলৈ আহিবলৈ। আমি নিউজ ৰুমত ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ টুইট কেইটা আমি দেখুৱাবলৈ চেষ্টা কৰিম। ইতিমধ্যে ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টে টুইট যোগে সতৰ্কবাণী দিছে, 17 আৰু 18 নৱেম্বৰত ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা। এয়া আমি দেখুৱাবলৈ চেষ্টা কৰিছো, ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ টুইট দেখুৱাবলৈ আমি চেষ্টা কৰিছো। ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টে টুইট কৰি সতৰ্কবাণী দিছে, 17 আৰু 18 নৱেম্বৰত ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা। ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টে টুইট কৰি কেইখনমান ফটো শ্বেয়াৰ কৰিছে আৰু এই ফটোকেইখনত দেখুৱাইছে কি ধৰণে, কি গতিবেগেৰে সামুদ্ৰিক ধুমুহা আহিব পাৰে। এয়া চাওক, লিখা আছে, আপোনালোকে পঢ়িব পাৰে, ইন 6 আৱাৰ্ছ ডিপ ডিপ্ৰেশ্যন মুভ NNEN লেই চেণ্ট্ৰেট এট 23:30 আৱাৰ্ছ অফ 16 নৱেম্বৰ। মই ইতিমধ্যে কৈছোঁ, তাৰ পাছতে লিখা আছে ইতিমধ্যে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, টু ক্ৰছ বাংলাদেশ কষ্ট BW মংলা এণ্ড খেপুপাৰা। আমি জনাইছোঁ এই খবৰ, ইতিমধ্যেই মংলা আৰু খেপুপাৰা, যে বাংলাদেশৰ খেপুপাৰা, সেই খেপুপাৰা পাৰ হৈছে। আমি ফটোকেইখন দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মই ইতিমধ্যে কৈছোঁ যে পশ্চিম মধ্য বংগোপসাগৰৰ ওপৰত থকা অত্যন্ত প্ৰবল সাগৰীয় নিম্নচাপ যোৱা 6 ঘণ্টাত 15 কিলোমিটাৰ গতিবেগেৰে গতি কৰিছে। 16 নৱেম্বৰৰ কথা আমি জনাইছোঁ, 16 নৱেম্বৰ আবেলি 5:30 বজাত পাৰাদ্বীপৰ পৰা 210 কিলোমিটাৰ দক্ষিণ পশ্চিমত, দীঘাৰ পৰা 330 কিলোমিটাৰ দক্ষিণত, আৰু খেপুপাৰা, এয়া খেপুপাৰা লিখা আছে, খেপুপাৰাৰ পৰা
Bangladesh Kepupara Pra Saiko Ponsas kilometer Dokin Possimot Obostan Korea se are Barok Hunter Vitorot a Nimnosap Aru Koni Butahoi Hamodi Tumuhale for Reporton War Hom Babonase. Ami tweet Keta de Kobal Sesta Korisu. Econ de Kobale Bese India Meteorological Department dot or Port Prat Euluka Sar Kore Potokon at a dequise. এ দেখিবলৈ পাইছে ক্রমাত রেড হৈছে আৰু গতিবেগ সামুদ্রিক ধুমুহাৰ গতিবেগ দেখিবলৈ চেষ্টা কৰিছে অন্য এখন ফটো তেওঁলোকে শেয়ার কৰিছে অন্য এখন ফটো দেখুৱাইছে আটাই কেটা লোকেশন দিয়া হৈছে জায়গা কেটাৰ নাম দিয়া হৈছে হাই আৰু লো দেখুৱাই দিয়া হৈছে এই ফটো কেখন চাই আপোনালোকে ভালদৰে বুজিব পাৰিব এই সামুদ্রিক ধুমুহাৰ গতিবেগ বা সামুদ্রিক ধুমুহা কিমান বেছি ভয়ংকৰ হ'ব পাৰে আপোনালোকে ইন্ডিয়া মেট্রোলজিক্যাল ডিপার্টমেন্ট টুইটারত সার্চ কৰি তেওঁলোকৰ টুইট ভালদৰে চাব পাৰে আমি পুনৰ ফুল প্লেট যোগে এই খবৰ জনাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আগৰ খবৰ 17 আৰু 18 নৱেম্বৰত ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আমি টুইট দেখুৱালো ইন্ডিয়া মেট্রোলজিক্যাল ডিপার্টমেন্টৰ টুইট দেখুৱালৈ চেষ্টা কৰিলো বংগোপসাগৰত সৃষ্টি হোৱা নিম্নচাপৰ প্ৰভাৱ পৰিব অসমত 17 আৰু 18 নৱেম্বৰত বিভিন্ন প্ৰান্তত বৰষুণৰ সম্ভাৱনা অসমৰ বিভিন্ন প্ৰান্তত হ'ব পাৰে মুখল ধাৰ বৰষুণ অসমতো প্ৰভাৱ পৰিব পাৰে সামুদ্ৰিক ধুমুহাৰ বহু ঠাইত আহিব পাতলিয়া পৰা মধ্যমীয়া বৰষুণ গতিকে সাৱধান হৈ থাকিব ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই নিৰ্দেশনা দিছে আমি পৰৱৰ্তী সময়ত অধিক আপডেট জনাবলৈ চেষ্টা কৰিম